নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো বাৰু ভালে ভালে আছোঁ বৰ্তমান মই আছোঁ আমাৰ নগাঁও হেৱগাঁৱৰ থানাৰ সন্মুখত আৰু ইয়ালৈ এটা বিশেষ কাৰণত আহিছোঁ আপোনালোকক মই এটা কথা ক'বলৈ ওলাইছোঁ আজিকালি কি হৈছে কিছুমান মানুহ খোজনীয়াটো বাৰু নাইকিয়াই হৈ গ'ল খোজনীয়া একেবাৰে নাইকিয়া হ'ল কিন্তু তাৰ মাজতে কিছুমান কি হয় আপোনালোকেও মন কৰিব কথাটো তাৰ মাজতে কিছুমান কি হয় এনেকুৱা ধৰণৰ কিছুমান আপোনাৰ ওচৰলৈ মানুহ আহে মানে ধৰক কিবা এখন মেডিকেলৰ কাগজ লিখি পেলাই বা চাৰি পাঁচগৰাকী মহিলা তেনেকৈ লগ খাই পেলাই তেনেকৈ আহে আৰু আমাৰ ঘৰলৈকো আজি চাৰি পাঁচদিনমানৰ আগতে মহিলা কেইগৰাকী আহিছে কিন্তু মই সুন্দৰকৈ বুজাই দিলোঁ তেওঁলোক গ'ল কিন্তু আজি ৰাতিপুৱা চাৰে আঠ বজাত মোৰ মানুহজনক যেতিয়া অফিচলৈ যায় আমাৰ এওঁ ন মানে পোনে নটা বজাত অফিচলৈ যায়েই আৰু অকণমান যিহেতুকে আমাৰ ঘৰৰ পৰা দূৰ হয় তেনেকুৱাতে মানে মই জাষ্ট এওঁক বিদায় দিয়ে ঘৰলৈ আহি মানে ভিতৰলৈ আহিছোঁ অহাৰ সময়তে কি হৈছে মোৰ নিজৰ ৰুমটোত মানে মই বোলো ভিডিঅ' এটা মই দিওঁ ভিডিঅ'টো দিয়াৰ এনেকৈ মোবাইলটো চাওঁতে তেতিয়া কেমেৰাত দেখিছোঁ মানুহ দুজন আমাৰ ঘৰত সোমাই আহিছে আৰু মানুহ দুজন সোমাই আহিছে এজন মানুহক মই চিনি পাইছোঁ আৰু সেই মানুহজনক মই চিনি পাইছোঁ কিহৰ কাৰণে দুমাহমানৰ আগত আমাৰ ঘৰত আহিছিলে ৰ'বতে চশমাযোৰ খুলি লৈছোঁ দুমাহমানৰ আগত আমাৰ ঘৰলৈ আহিছিলে আৰু মই তেতিয়া মানুহজনে কৈছিলে যে মই আগতে গাড়ী চলাওঁ বাইদেউ মোৰ হাতখন এনেকৈ এক্সিডেণ্ট হ'ল এতিয়া গাড়ী চলাব নোৱাৰা হ'লোঁ গতিকে এনেকৈ সহায় অকণমান কৰকচোন তেনেকৈ ক'লে তেনেকৈ কোৱাৰ লগে লগে ৰ'বাচোন অকণমান ভিডিঅ'টো বনাই লওঁ তাৰপিছত তেনেকৈ কোৱাৰ লগে লগে কি হ'ল তেনেকৈ ক'লে তাৰপিছতে মই কি কৰিলোঁ আৰু মোৰ সামৰ্থ্য অনুযায়ী তেওঁক পইচা এটা দিলোঁ আৰু ইমানো বেছি নহয় দিছোঁ আৰু তাৰপিছত দিলোঁ দিয়াৰ পাছতে মানুহজনে কি কৰিছে মইতো দিলোঁ দিলোঁ আৰু তাৰপিছত মই যিহেতুকে ঘৰুৱা কামত কাপোৰ কানি মেলি কৰি বাহিৰত থাকোঁ তাৰপিছত এঘণ্টামানৰ পাছত মই মানুহজনক আকৌ ঘূৰি অহা দেখিছোঁ ঘূৰি আহিছে মানে ধলং পলং তেনেকৈ আহিছে তাৰপিছতে মই ভাবিলোঁ এইজন এইজন মানুহকেতো মই পইচা দিছিলোঁ আৰু এই মানুহজনে এতিয়া এনেকৈ আহিছে তাৰপিছত মই মানুহজনৰ ওচৰলৈ গ'লোঁ বোলো আপুনি বুদ্ধি কৰি পেলাই কিয় এনেকৈ পইচা লয় আপোনাৰতো এক্সিডেণ্ট হোৱা নাই আপুনি ইয়াৰ মই দিয়া পইচা মদ খাইছেগৈ তেনেকৈ ক'লোঁ মানে মাদক দ্ৰব্য সেৱন কৰি আহিছে আমাৰ কাষৰ গাঁওখনত তাৰপিছতে সেই মানুহজনকো সেই মানুহজনক লৈ আহিছে আজি যিজন মানুহ আহিছে সেই মানুহজনক লৈ আহিছে আহি পেলাই মোক কৈছেহি বোলো আপুনি কেলৈ আহিছে মই প্ৰথম ক'লোঁ কৈছে নহয় এওঁ লগত আহিছোঁ আৰু এওঁ আৰু এতিয়া পুতেক ছজন শুনিব আপোনালোকে ছজন পুতেক ছজন পুতেকে বোলে এজনেও নাচায় এওঁ মানে এতিয়া অপাৰেচন কৰি আহিছে অপাৰেচন কৰি অহাৰ কাৰণে মানে যিটো মানে হেৰি পেটত মানে বস্তু লগাই থয় আৰু দেই পলিথিন এটা লগাই থয় সেই পলিথিনটো আনি মানে তেওঁ এতিয়া কিনিবলৈ তেওঁৰ হাতত পইচা নাই তাৰপিছতে মোক একদম বিশ্বাস কৰক এনেকৈ দাঙি পেলাই যেতিয়া দেখাই দিছে তেতিয়াতো মই আচৰিত মানে তেওঁ এটা অপাৰেচন হৈছিলে আজিৰ পৰা ছমাহৰ আগত আৰু ছমাহৰ আগত যেতিয়া অপাৰেচনটো হৈছিলে সেই ব্যক্তিজনৰ আমাৰ গাঁৱ আমাৰ ওচৰৰ গাঁও এখন বুলি কৈছে দেই মই এতিয়া বাৰু গাঁওখনৰ নামটো নকওঁ কিন্তু তেওঁৰ ল'ৰা ছজন বুলি কৈছে কাঠৰ কাম কৰে বুলিও কৈছে তাৰপিছতে তেওঁ মানে অনেক ধৰণৰ মানে কথাখিনি কৈ আছে আৰু তাৰপিছত মোৰ বেয়াও লাগিছে বয়োজ্যেষ্ঠ মানুহ তাৰপিছত পেটটো এনেকৈ দেখাই দিছে আমি যে সাধাৰণতে মাছ মাংস আনো ক'লা পলিথিন ক'লা পলিথিন মানে তেওঁ পেটটোতে সোমোৱাই আনিছে এনেকৈ মানে ওপৰৰে এনেকৈ হেৰি কৰি আনিছে আৰু ঢাকি আনিছে তাৰপিছত মানুহজনে মোক পলিথিনটো আঁতৰাই দেখুৱাই দিওঁতে বিশ্বাস কৰোঁ মানে আমি যেনেকৈ ব্ৰইলাৰ খাবলৈ যেনেকুৱাকে এনেকৈ ওপৰৰ চাউলটো এৰুৱাই দিলে যেনেকুৱা হৈ থাকে তেনেকুৱাকৈ হৈ আছে এটা বস্তু তাৰপিছতে মই বোলো আপোনাৰ এইটো অপাৰেচনটো কি হয় হৈছিলে তাৰপিছত মানুহজনে কৈছে নাম এটা নামটো কৰাৰ পিছতে কৈছে মোৰ মানে লেট্ৰিনটো এইটো চাইডেদি হয় মানে মানে তেওঁ পায়খানাটো সেই পেটৰ এনেকৈ ইমানটো হৈ আছে ইমান ডালকৈ ওলাই আহিছে মানে ইমানটোকৈ ওলাই আহিছে আৰু পেটৰ পৰা আৰু সেইটো বস্তুটো গোটা বস্তুটোতে পলিথিনটো থৈ দিছে তাৰপিছত তেওঁ ক'লে বোলে মই এই বস্তুটো এই বস্তুটো মই কি কৰিম গম পাইছেনে হেৰি মানে এই বোলো আপুনি পলিথিনটো যে দিছে আপোনাৰ পলিথিনটো গেলি যাব পলিথিনটো সোমোৱাই থ'লে গেলি যাব আপোনাৰ ইয়াত এনেকৈ থৈছে নেকি এনেকৈ দি পঠিয়াইছে নেকি কৈছে নহয় মোৰ সেই বস্তুটো মানে ঢাকিবলৈ বেলেগ এটা বস্তু আছে তেওঁলোকে দি চিলাকীটো তিনিমাহৰ মূৰে মূৰে সলাব লাগে যে আৰু মোৰ হাতত এতিয়া পইচা নাই সেই বস্তুটো কিনিবলৈহে পইচা লাগে তাৰপিছত মই ভালকৈ সুধিলোঁ মানুহজনক যে আপুনি চৰকাৰৰ পৰা অনুদান পাইছেনে নাই তেতিয়া কৈছে আৰু পাইছোঁ বুলি পাই পেলাই অপাৰেচন কৰিছে মানুহজন কিন্তু সুস্থ তাৰপিছতে আৰু মই অকণমান ভাবিলোঁ দেই এই মানুহজনৰ লগত যেতিয়া আহিছে এনেকুৱা এনেকুৱা লাগে আৰু বেছিকৈ কথাখিনি ইজন মানুহে কৈ আছে তাৰপিছত তেওঁক ক'লোঁ বোলো হেৰি নহয় আপুনি এতিয়া কিমান পইচা হ'লে হেৰি কৰিব পাৰিব এই পলিথিনটো কিনিব পাৰিব তেতিয়া তেওঁ কৈছে যে মোৰ ইমানখিনি পইচা লাগিব তেতিয়া সেই এটা পেকেটত তিনিটাকৈ আহে মানে এটা পলিথিনৰ বেগত তিনিটাকৈ আহে সেই তিনিটা তেওঁ ধুনীয়াকৈ মানে তিনি তিনি ছয়মাহ তিনিমাহৰ মূৰে মূৰে সলাব লাগে বুলি কৈছে তাৰপিছতে মই মানুহজনক বেয়া লাগিল কাৰণে মই ধুনীয়াকৈ পইচাটো দিলোঁ দি পেলাই বিশ্বাস কৰক একেই ঘটনা কৰি আহিছে নহয় তাৰমানে কি বুলি আপোনালোকে মানুহক সহায় কৰিব কিন্তু তেওঁ যেতিয়া আকৌ ঘূৰি আহিলে সেই একেটা পৰিৱেশেই মানে সেইজনৰ লগত মানে আজিকালি মানুহক সহায় কৰিলে মাদক দ্ৰব্য মাদক দ্ৰব্য এখন ঘৰ শেষ কৰি দিছে এখন ঘৰ বুলিয়ে নহয় মাদক দ্ৰব্য সেৱন কৰা কথা মানে এনেকুৱাই নহয় যে মদ মানুহে খায় কিন্তু এনেকুৱা ধৰণে মদ খাই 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 ঘৰ শেষ তেওঁ এইটো যিটো অভ্যাস বট অভ্যাস তেওঁ ত্যাগ কৰিব লাগিছিলে গতিকে মই তেনেকৈ সহায় নকৰোঁৱে আৰু একদম মই কাণত ধৰিছোঁ একদম মই কাণত ধৰিছোঁ আৰু মই একদম সেৱা তেনেকুৱা সহায় একদম নকৰোঁ চাওকচোন পেটৰ পেটত তেওঁ সেইডাল পলিথিন লগাই থৈছে তাৰ পাছতো তেওঁ মানুহৰ পৰা ট্ৰিটমেণ্টৰ নামত পইচা তুলি তুলি দহ বিছ টকা তুলি তেওঁ আকৌ মদ খায় গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আৰু বহুতে মোক ইনবক্সতো মেছেজ কৰি আছে সহায় কৰিব লাগে মই তেনেকৈ মোৰ ইমান হাতত পইচা নাই আৰু চকুৱে দেখাৰ পিছত যেতিয়া বেমাৰ হৈছে সহায় সহায় কৰক বুলি সহায়ো কৰিছোঁ তাৰপিছত সেয়া বস্তু খায় গতিকে মই আপোনালোকৰ ফালেও তেনেকুৱা মানুহ যায় নেকি আপোনালোকে বিশ্বাস কৰক কেতিয়াও তেনেকুৱা মানুহক সহায় নকৰিব মই কৈছোঁ মোৰ ফালৰ পৰা কৈছোঁ মানে মদৰ মানে যিবিলাক মানুহে মদ খায় মানে এনেকুৱা কৰে মানে নিজৰ শৰীৰটোৰ কথাই মানে পাহৰি যায় নিজৰ শৰীৰৰ পিছত ইমান ডাঙৰ এটা বেমাৰ পুহি আছে পুহি থকাৰ পিছত ইমান মিছা মিছা কথা কৈ মানুহৰ পৰা পইচা তোলে মই সেইখিনি কথা এটা কাৰণেই কৈছোঁ এতিয়া এটা কাৰণে কৈছোঁ আজি মই বহুতখিনি প্ৰব্লেমৰ সন্মুখীন হৈছোঁ এনেকুৱা ক্ষেত্ৰতে সেইকাৰণে কৈছোঁ মানুহে ইমান নিকৃষ্ট মানদণ্ডৰ কাম কেনেকৈ কৰিব পাৰে আজি অলপ দিনৰ আগতো দেখিলোঁ আজি তিনিদিন চাৰিদিনমানৰ আগত দেখিলোঁ ইমান বেয়া ধৰণে টৰ্চাৰ কৰি থকা দেখিলোঁ তাৰপিছত দেখিছোঁ এনেকুৱা এনেকুৱা মানে সকলো মিছা গতিকে লাজ নালাগেনে বাৰু এনেকুৱা ধৰণৰ এইবিলাক কাম কৰিবলৈ চাওকচোন লগ পাম আপোনালোকক বিশেষ কাম এটাত আহিছোঁ লগ পাই আছোঁ